কৰিবলৈ বাধ্য হৈ যায়। অবশ্যই মুকলি আকাশত তললৈ আহিল ইন্দ্ৰাণী মুখাৰ্জী। নিউজ কন্যা শ্ৰীনাবৰক হত্যাৰ গোচৰত অভিযুক্ত হৈ কাৰাবাস খাটি আছিল ইন্দ্ৰাণী মুখাৰ্জীয়ে। বুধবাৰে উচ্চতম ন্যায়ালয়ে জামিন মঞ্জুৰ কৰাৰ পিছত শুকুৰবাৰে মুম্বাইৰ বাইকুলা জেলৰ পৰা হাঁহি হাঁহি ওলাই আহিল শ্ৰীনাবৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত ইন্দ্ৰাণী মুখাৰ্জী। প্ৰায় 7 বছৰ কাল জেলত কটোৱাৰ পিছত ইন্দ্ৰাণী মুখাৰ্জীয়ে লাভ কৰিছিল জামিন। কেমেৰাৰ আগত প্ৰথম প্ৰতিক্ৰিয়া হিচাপে ক'লে, মই অত্যন্ত সুখী। উল্লেখ্য যে 2015 চনৰ আগষ্টত গ্ৰেপ্তাৰ হৈছিল ইন্দ্ৰাণী মুখাৰ্জী। मैम बहुत लंबा वक्त रहा, आगे की शुरुआत कैसी होगी? आप बुक भी लिख रही थी इस पर। अभी मैं कुछ प्लान नहीं कर रही हूँ, अभी आगे जाके पहले घर तो पहुँचू, फिर उसके बाद देखती हूँ। विद्या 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 को यस इंद्राणी, रियली ऑल द बेस्ट टू यू फॉर दिस। थैंक यू। बट आई वांटेड टू आस्क यू वाज, यू नो, डू यू ब्लेम एनीवन फॉर दिस पर्टिकुलर इंसिडेंट? इट्स ऑल, यू नो, इट्स ऑल फॉरगॉटन। 6.5 years ऑफ योर्स लॉस्ट। Empathy and forgiveness. I've forgiven all the people who have hurt me. That's all. So, no blame. Is there anything you learned in the jail, prison? Lots. What? Next interview.